নমস্কাৰ গাৰ্ডেনিং কেফেৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি বহুত দিনেই হ'ল মই ভিডিঅ' দিব পৰা নাই, আচলতে বিশেষ কাম এটাত বিজি হৈ গৈছিলোঁ। বাৰু যি কি নহওক, আজিৰ আমি ভিডিঅ'টো চাওঁ। আজি আচলতে বিশেষ এনেকুৱা কেয়াৰ টিপছৰ ওপৰত কথা নাপাতোঁ। আজি এই উইণ্টাৰ ছিজনত মানে আমি উইণ্টাৰ ছিজন বুলি নহয়, এপ্ৰিললৈকে আৰু লগাব পৰা ফুল কেইজোপামান আপোনালোকৰ আগত দেখাম। এয়া আপোনালোকে ভিডিঅ' দেখিবই পাইছে, এই চেলভিয়া। আৰু এই চেলভিয়াৰ মানে বিশেষ ইমান কেয়াৰ ল'বলগীয়া নহয়। আপোনালোকে নিজৰ ঘৰত বেলেগ বেলেগ ৰঙৰ মানে চেলভিয়া ৰাখিব পাৰে। ৰেড কালাৰ হওক, হোৱাইট কালাৰ, পাৰ্পল কালাৰ, অৰেঞ্জ, পিংক, বহুত ধৰণৰ এনেকুৱা চেলভিয়া পোৱা যায়, আপোনালোকে লগাব পাৰে। আৰু ই দেখাটো বিৰাট ধুনীয়া। এইজোপা হৈছে ৰেড কালাৰৰ চেলভিয়া। ইয়াৰ এটা নৰ্মেল ভেৰাইটি আৰু ডুৱাৰ্ফ ভেৰাইটি থাকে। নৰ্মেল ভেৰাইটিটো অলপ ওখ হয় আৰু ডুৱাৰ্ফটো অকণমান চাপৰ হয়, হাইব্ৰিড হয় আৰু তাত বহুতো ফুল লাগে। এইজোপা আপোনালোকে দেখিছে, এইজোপা হাইব্ৰিড হয়। মই ঠাণ্ডাৰ দিনত নাৰ্চাৰী কৰি আগতে আচলতে ডিচেম্বৰ মানতে লৈ আনিছিলোঁগৈ আৰু তেতিয়া বহুত সৰু আছিলে। এতিয়াহে ফুলবোৰ এইবাৰ অলপ লেটকৈ ফুলিছে, অকণমান মানে দেৰিয়ে হৈ গ'ল ফুলটো ৰওঁতে। আৰু এয়া দেখিছে অৰেঞ্জ মানে পিচ কালাৰৰ, আৰু ইও বিৰাট দেখিবলৈ ধুনীয়া হয়। ফুলবোৰ ফুলে আৰু সৰি যায়, আৰু যেতিয়া আপোনালোকৰ এই ফুলবোৰ যেতিয়া ফুলি শেষ হৈ যায়, মানে সৰিবলৈ ষ্টাৰ্ট কৰে পাহিবোৰ, তেতিয়া কাটি দিব। কাটি দিলে মানে আকৌ ছাইডৰ পৰা নতুন সেনেকৈ ফুল ওলায়। তো আপোনালোকে সেনেকৈ ফুলবোৰ মানে কাটিং কৰি দিব। আৰু এটা ডালৰ পৰাই বহুতকেইটা মানে কাটিং যদি কৰি দিয়ে, ছাইডৰ পৰা 3-4ডালকৈ সেনেকৈ ডাল ওলায়। তো আপোনালোকে সেনেকৈ লগাব পাৰে। আৰু এই ফুলজোপাৰ এটা ভাল কথা হৈছে, ইয়াক বেছি পানী দি থাকিব নালাগে, সঘনাই পানীও দি থাকিব নালাগে। বহুতখিনি মানে ড্ৰট টলাৰেঞ্চ কৰিব পাৰে, মানে শুকান হৈ গ'লেও ইমান প্ৰব্লেম নহয়, অকণমান পানী দি দিলেকৈ লগে লগে জি উঠে। চ' আপোনালোকে এনেই মাটিটো যেতিয়া শুকাই যায় একেবাৰে, তেতিয়া পানী দিলেও হৈ যায়, ইমান বেছি সদায় পানী দি থাকিব নালাগে। এইটো হৈছে অফ হোৱাইট, মানে গ্ৰীনিছ টাইপৰ হয়, হোৱাইট কালাৰ মাজৰ পৰা সেনেকৈ ওলায়। আৰু এইজোপাও বিৰাট ধুনীয়া হয়, আপোনালোকে ৰাখিব পাৰে। আৰু ইয়াৰে বহুত বেলেগ বেলেগ ধৰণৰ কালাৰৰ মানে ভেৰাইটিজ সেনেকৈ চেলভিয়া পোৱা যায়। চেলভিয়াৰ পাৰ্পল কালাৰটো বিৰাট ধুনীয়া হয়। মোৰ পাৰ্পল কালাৰজোপা এতিয়া ফুলা নাই। আৰু এইজোপা আপোনালোকে দেখিছে পিংক কালাৰ, এয়াও বিৰাট ধুনীয়া। আৰু মানে একেলগতে যদি এনেকৈ 2-3টা টাব সেনেকৈ মানে বেলেগ বেলেগ ধৰণৰ সেনেকৈ লগাই থৈ দিয়ে, তেতিয়া দেখাটো ধুনীয়া হয়। আৰু বেছি ৰ'দত ৰাখিব নালাগে। ৰাতিপুৱাৰ অকণমান ৰ'দ পৰা ঠাইত ৰাখি দিব, বা আবেলি ৰ'দ পৰা ঠাইত ৰাখি দিব, তেতিয়া চাব যে ফুলবোৰ বহুত ধুনীয়াকৈ ফুলিছে। আৰু বহুত দিনলৈকে থাকে, মানে এনেকুৱা নহয় কি এতিয়া ঠাণ্ডা দিন আহিলে আৰু ফুলবোৰ নাইকিয়া হৈ যাব, সেনেকুৱা নহয়। এপ্ৰিল মানলৈকে লাগিয়ে থাকে, আৰু তাৰপিছত আপোনালোকে গছজোপা উঠাই দিব পাৰিব, নহ'লে ৰাখিও থৈ দিব পাৰে, কিন্তু তেতিয়া ফুলবোৰ কমি যায়। আৰু এইটো ছিজনেল ফ্লাৱাৰ, যেতিয়া গোটেই বছৰটো ফুলি নাথাকে। তো সেনেকৈ বেলেগ বেলেগ ধৰণৰ চেলভিয়া ৰাখিব পাৰে। নেক্সট আপোনালোকে ৰাখিব পাৰে এয়া ডায়েনথাছৰো বহুত ধৰণৰ মানে কালাৰফুল সেনেকৈ পোৱা যায়। আৰু গোটেই কেইজোপা ফুল যদি ডাঙৰ সেনেকুৱা টাবত লগাই থৈ দিয়ে, তেতিয়া দেখাত বিৰাট ধুনীয়া হয়। আৰু এয়াও এপ্ৰিললৈকে ফুলি থাকে। আপোনালোকে আগটো সেনেকৈ ছিঙি দিব, যেতিয়া ফুলটো অলপ মৰহি যায়, তেতিয়া চাব আকৌ নতুনকৈ সেনেকৈ ফুল আহি থাকে। আৰু ই বেছি ডাঙৰ টাবত নলগাব। ইয়াৰ কাৰণে সৰু টাব ল'ব পাৰে আপোনালোকে এনেকৈ। আৰু হেংগিং পটতো লগাই থৈ দিব পাৰে। হেংগিং পটতো ইয়াত দেখিবলৈ খুব ধুনীয়া হয়। আৰু ইয়াৰ ফুলবোৰ যেতিয়া মানে শুকাই যায়, আৰু শুকাই গ'লে তাতে ক'লা ক'লাকৈ সৰুকৈ মানে বীজ পায়, সেই বীজটো আপোনালোকে তাতে সিঁচি দিবগৈ পাৰে। যোনটো টাবত লগাইছে সেইটো টাবতে যদি সিঁচি দিয়েগৈ, আকৌ নতুনকৈ সেনেকৈ পুলি ওলাব আৰু ফুলি থাকিব। এইটো এপ্ৰিল মে'লৈকে এয়া ফুলিয়ে থাকে, আৰু এই গোটেই মানে ছিজন মনচুন অহালৈকে মানে ফুলি থাকে। আৰু দেখাটো ই বিৰাট ধুনীয়া হয়।
মোৰ ওৱান অফ দ্য ফেভৰেট উইণ্টাৰ ফ্লাৱাৰ হয় এজোপা আৰু আপোনালোকে লগাব পাৰে ময়ো বহুত কেইজোপা লগাই থোৱা আছে ডায়েন্থাছ নেক্সট আপোনালোকে লগাব পাৰে এয়া পিটনিয়া মোৰ ওচৰত ভালেখিনি পিটনিয়া আছে আৰু কেইজোপা মানে এতিয়ালৈকে ফুল অহা নাই এজোপা আগতীয়াকৈ আহিলে পিটনিয়াবোৰো দেখাত বিৰাট ধুনীয়া হয় এও এপ্ৰিল মানলৈকে ফুলি থাকে চ' আপোনালোকে লগাব পাৰে ইয়াৰ বেছি কেয়াৰ দৰকাৰ নহয় খালি মাজে মাজে চাব যাতে একেবাৰে শুকাই নাযায় ফুলজোপা পানী দি থাকিব আৰু ৰাতিপুৱাৰ ৰ'দ পৰা ঠাইত বা দুপৰীয়া ৰ'দ পৰি থাকিলেও একো নাই আৰু সেনেকৈ আপোনালোকে লগাব পাৰে আৰু এয়া আমাৰ সকলোৰে ফেভৰেট এয়া নাৰ্জী ফুল আৰু নাৰ্জীৰ ফুলৰ ইয়াৰো বহুতকেইটা ভেৰাইটিজ কালাৰৰ নাৰ্জী পোৱা যায় আপোনালোক সকলোৱে বেলেগ বেলেগ ধৰণৰ নাৰ্জী ঘৰত লগাব পাৰে ফুল আহিব আৰু মই ৰোৱা যিহেতু এইবাৰ কৈছোঁৱে অলপ দেৰি হৈ গ'ল বিশেষ কামত বিজি হৈ আছিলোঁ কাৰণে ফুলবোৰ ৰুওঁতে দেৰিয়ে হৈ গ'ল আৰু সেনেকৈয়ে লগাব পাৰে বেলেগ বেলেগ ধৰণৰ এয়া চালভিয়াখিনি ফুলি আছে চ' এইখিনিয়ে আছিলে আজিলৈ আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু সকলোৰে লগত শ্বেয়াৰ কৰি দিব চেনেলটোত যদি নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু লগ পাম তেন্তে আন এটি ভিডিঅ'ত আজিলৈ হেপী গাৰ্ডেনিং Lights went down when you feel lost in your shadow. Don't feel alone, don't scream so loud. We are living in this cruel world.